আন সকলোতকৈ বেলেগ অসম কণ্ঠ, দর্শকে ভাল পাব অসম কণ্ঠ। এনবি নিউজৰ মহা আয়োজন মেগা ৰিয়েলিটি শ্ব অসম কণ্ঠক লৈ এই উৎসাহ ভৰা মন্তব্য ইয়াত অংশগ্ৰহণ কৰা প্ৰতিযোগী। ইতিমধ্যে গুৱাহাটীৰ জ্যোতি চিত্ৰবনত সুদৃশ্য সুবিশাল মঞ্চত মূল ৰাউণ্ডৰ প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হৈছে। উৎসাহী প্ৰতিযোগীসকলে ক'লে আমাক ভালদৰে অনুশীলন কৰোৱা হৈছে, তাৰ পাছতহে মঞ্চত উঠিবলৈ দিয়া হৈছে। এনে সুন্দৰ পৰিশীলিত আয়োজন অসমত এয়াই প্ৰথম। বহুত ধুনীয়া হৈছে মঞ্চখন, বেলেগ মানে যিমান ৰিয়েলিটি শ্ব'বোৰ আছে আমাৰ অসমৰ তাতকৈ বহুত বেলেগ হৈছে, বহুত ডাঙৰ মঞ্চ হৈছে। আশা কৰিছোঁ দৰ্শকে ভাল পাব চাই। খুবেই ভাল লাগিছে, ইমান সুন্দৰ এটি প্লেটফৰ্ম আমালৈ আগবঢ়াইছে এনবি নিউজে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ। খুবেই ভাল লাগিছে। ৰিহাৰ্চেল হৈছে, আমাৰ গ্ৰুমিং হৈছে আৰু গ্ৰুমিং ইমান ধুনীয়াকৈ কৰোৱা হৈছে আমাক। আমাৰ যিবিলাক ভুল কুটিবোৰ দেখুৱাই দিছে সেইটো ভাল লাগিছে। গতিকে ভালকৈ মানে আমাক প্ৰিপেয়াৰ কৰাইহে আচলতে মঞ্চখনত উঠিবলৈ দিয়া হৈছে, গতিকে সেইটো ভাল লাগিছে আৰু। বিচাৰকৰ আসনত আছে তৰালী শৰ্মা, প্ৰিয়ংকা ভৰালী, ৰূপাংকিতা পাপৰিৰ দৰে সংগীত শিল্পীসকল। প্ৰিয়ংকা ভৰালীয়ে ক'লে প্ৰতিযোগীসকলৰ প্ৰতিভা দেখি খুব ভাল লাগিছে, কেৱল প্ৰতিযোগীয়েই নহয় আমিও শিকিছোঁ অসম কণ্ঠৰ পৰা। এখন এনেকুৱা এখন মঞ্চ য'ত আমি বহুতো সুন্দৰ সুন্দৰ প্ৰতিভা আমি দেখিবলৈ পাইছোঁ আৰু খুব ভাল লাগিছে। প্ৰত্যেকগৰাকীয়ে খুব সুন্দৰ কণ্ঠৰ গৰাকী আৰু প্ৰত্যেকগৰাকীয়ে খুব সুন্দৰকৈ গাইছে। মঞ্চখন খুব সুন্দৰকৈ সজাইছে, খুব সুন্দৰ আয়োজন। আৰু আমাৰ এই অনুষ্ঠানটোত আমি নিজেও বহুতখিনি কথা শিকিবলৈও পাইছোঁ, বিশেষকৈ মই। আমাৰ সকলোৰে শ্ৰদ্ধাৰ দিগন্ত ভাৰতীদা, দিগন্ত ভাৰতী ছাৰ মোৰ গুৰু হয়। দিগন্তদাৰ বহুকেইটা গীত মই গাইছোঁ, দিগন্তদা আছে, আমাৰ সকলোৰে মৰমৰ তৰালিবা আছে মহাগুৰু হিচাপে। আৰু প্ৰত্যেকদিনাই এগৰাকী বিশিষ্ট শিল্পী আহে স্পেচিয়েল জাজ হিচাপে, গতিকে বহুতখিনি গীতৰ লগতে গীতৰ আঁৰৰ কথা, গীত সৃষ্টি হোৱাৰ সেই গীতসমূহৰ সৃষ্টি হোৱাৰ বিভিন্ন আঁৰৰ কথা আমি জানিবলৈও পাইছোঁ। অসম কণ্ঠৰ মহাগুৰুৰ আসনত আছে তৰালী শৰ্মা, শ্ৰেষ্ঠ কণ্ঠশিল্পীৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত অসমৰ একমাত্ৰ শিল্পী তৰালী শৰ্মাৰ আজি জন্মদিন। জন্মদিনৰ শুভেচ্ছা জনোৱাসকলক ধন্যবাদ জনালে যশস্বী শিল্পীগৰাকীয়ে। এন বি নিউজৰ সকলোকে ধন্যবাদ, আজি সকলোৱে আহিয়ে প্ৰথম সকলোৱে শুভেচ্ছা জনাইছে, সেইটো আশীৰ্বাদ বুলি ধৰিছোঁ, গতিকে সকলোকে ধন্যবাদ। তৰালী শৰ্মাই ক'লে এয়া তৰুণ প্ৰজন্মৰ বাবে ডাঙৰ সুবিধা, নৱপ্ৰজন্মৰ চৰ্চা দেখি অভিভূত হৈছোঁ। মই ভাবোঁ অসম কণ্ঠৰ যিখন প্লেটফৰ্ম এইখন সঁচাকৈ খুব ডাঙৰ প্লেটফৰ্ম, ইমান সুবিধা। আৰু অসমৰ চাৰিওফালে যিমান মহাবিদ্যালয় বিশ্ববিদ্যালয় আছে তাৰ শ্ৰেষ্ঠ গায়ক গায়িকাসকল ইয়াতে আহিছে, গতিকে এইটো চাৰিওফালৰ পৰা মানে প্ৰথম কথা হৈছে কি, এইখন প্লেটফৰ্ম ডাঙৰ, তেওঁলোকে এটা সুবিধা পাইছে নিজক মানুহৰ আগত উপস্থাপন কৰিবলৈ, নিজৰ সংগীত উপস্থাপন কৰিবলৈ। আৰু দ্বিতীয়তে মই ভাবোঁ যে আমাৰ কাৰণে এটা অসমত এই যে চৰ্চা হৈ আছে বিভিন্ন গাঁৱে ভূঞে কলেজ ইউনিভাৰ্চিটিত, গতিকে কোনটো স্তৰত চৰ্চানো হৈ আছে সেইটো আমিও হয়তো শিকিছোঁ বহুত কথা, আমাৰ পৰাও হয়তো শিকিছে তেওঁলোকে, গতিকে খুব আন্তৰিকতাৰে কামটো এন বি নিউজে কৰিছে। বিচাৰকৰ আসনত থকা ৰূপাংকিতা পাপৰিয়ে ক'লে আজিকালি সংগীতৰ প্ৰতিযোগিতা নোহোৱা হৈছে, কিন্তু অসম কণ্ঠই সেই সুবিধা দিছে নতুন এটা আমি মানে ষ্টেপ বাই ষ্টেপ আহিছিলোঁ, ফাৰ্ষ্ট কম্পিটিশ্যন কৰিছোঁ, প্ৰথমতে গান শিকিছোঁ, তাৰপিছত কম্পিটিশ্যন কৰিছোঁ, কম্পিটিশ্যনত মানে প্ৰাইজ পাওঁতে পাওঁতে এটা পৰিচয় আহি যায়, তাৰপিছতহে লাইভ শ্ব'জৰ কাৰণে হেৰি কৰিছিলে, মাতিছিলে। কিন্তু এতিয়াৰ আমাৰ পিছৰ ল'ৰা ছোৱালীখিনি এনেকুৱা হ'ল, কম্পিটিশ্যনবিলাক বস্তুটো একদম নোহোৱা হৈ গৈছিলে মানে, এতিয়া লাহে লাহে এতিয়া এই অসম কণ্ঠৰ জৰিয়তে হওক বা টিভি চেনেলছবোৰে সৰু সৰুকৈ এই পাতিবলৈ লৈছে এনেকুৱা ৰিয়েলিটি শ্ব' বুলি ক'লেও ইটছ এ মিউজিক কম্পিটিশ্যন, ছিংগিং কম্পিটিশ্যন। তো এইটো এটা ভাল বতৰা আৰু ইমান ভাল ভাল গোৱা ল'ৰা ছোৱালী আছে আজিকালি, ইমান কষ্ট কৰি শিকিছে, এখন প্লেটফৰ্ম লাগে। চ' এনেকুৱা ধৰণৰ প্লেটফৰ্ম হ'লে ভাল, যিটো মানে ষ্টেপ বাই ষ্টেপ ল'ৰা ছোৱালীখিনি শিকি শিকি আগুৱাই যাব পাৰে। আজি বিশেষ বিচাৰক হিচাপে উপস্থিত থাকিল প্ৰবীণ শিল্পী মনীষা হাজৰিকা। নতুনক দিয়া এই সুবিধাৰ বাবে এন বি নিউজৰ পদক্ষেপক প্ৰশংসা মনীষা হাজৰিকাৰ।
এনেকুৱা এখন মঞ্চ দিয়া হৈছে নতুন ল'ৰা ছোৱালী যিসকলে চেষ্টা কৰিছে আগবাঢ়ি যাবলৈ মই ভাবোঁ কাৰণ এনেকুৱা বহুত মঞ্চত আগতে ৰূপম ভূঞা হওক প্ৰশান্ত ৰাজখোৱা গায়ত্ৰী হাজৰিকা প্ৰণামিকা গোস্বামী যিসকল এতিয়া প্ৰতিষ্ঠিত শিল্পী তেওঁলোকৰ লগতে মই বহু বছৰ আগতে সুৰ সন্ধান বুলি এটি ৰিয়েলিটি শ্ব' কৰাইছিলোঁ তেওঁলোকে এতিয়া এনেকুৱা এতিয়া এওঁলোকৰ ভৱিষ্যতত গৈ পেলাই সেনেকুৱা শিল্পী হ'ব বুলি পেলাই মই আশা কৰিছোঁ আৰু খুব ভাল লাগিছে মনটো সেইটো দেখি পেলাই যে চৰ্চা হৈছে ভিডিঅ' জাৰ্ণেলিষ্ট শংকৰ দাসৰ সহযোগত হেপ্পী বৰাৰ ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা